যদিও প্রেম রে মরমিয়া জিলাকে পড়া নাই তোমাকে দেখিলে পড়ু পড়ু লাগি যায়। হ্যালো নমস্কার, মই ভাস্কৰজিৎ চৰিয়াৰ ভাস্কৰজিৎ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি ভিডিঅটো মই আপোনালোকৰ মাজলৈ লৈ আহিছো গাঁৱৰ এজন সহা কৃষকৰ কন্যা সন্তান, তাইৰ কণ্ঠত যাদুকৰী সুৰ আছে, যাদুকৰী কণ্ঠ, সেই কণ্ঠত আজি আপোনালোকক মই তাইৰ দুটামান গীত আপোনালোকক শুনাম। আৰু প্ৰথমে আমি তাইৰ পৰিচয়টো জানি লওঁ। বলক, নমস্কাৰ ভণ্টি। নমস্কাৰ, তোমাৰ নামটো? মোৰ নাম শ্ৰীমতী শাস্ত্ৰী ফুকন। কোন ক্লাছত পঢ়িছা? মই তৃতীয় শ্ৰেণী পঢ়িছা? বাপৰে। আৰু কোন স্কুল? বনফুল হাই স্কুল। আৰু গাঁওখন তোমাৰ? ঘৰ মাছদম চাৰিআলি। তাইৰ কণ্ঠত বহুত ধুনীয়া লাগে, মাত খা শুনিলা নহয়, চাই থাকো বন্ধুসকল। তুমি এতিয়া কি গাবা? ঠিক আছে, ধন্যবাদ, শুনকচোন বন্ধুসকল তাইৰ গান।
যদিও কবিতা পড়মি আজি রাইত লিখা নাই তোমাকে দেখিলে লিখু লিখু লাগি যায় যদিও প্রেমরে পড়মি আজি রাইত পড়া নাই তোমাকে দেখিলে পড়ু পড়ু লাগি যায় পাগল পাগল লাগি যায় তোমাকে ভাবি ভাবি পাতল পাতল মনে মোর নভরে কলি জাতি আপনাদেরও তাই কণ্ঠ কেনেকা পালে আপনাদের কমেন্ট করে ভিডিওটির তলত জানাবো।
আৰু তাই কণ্ঠটো গান শুনিলে শুনি থাকিব মন যায়। আৰু দুটামান গান গীত তাইৰ মুখেদি শুনিবলৈ আশা এটা থাকিল, ভৱিষ্যতে মই নিশ্চয় শুনাম আপোনালোককো, ময়ো শুনিম। আৰু ভিডিঅটো যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব, আৰু যিমান পাৰে ভিডিঅটো আপোনালোকে উঠি অহা নৱপ্ৰজন্মই যাতে ভিডিঅটো পায় সেই গতিকে আপোনালোকে যিমান পাৰে ভিডিঅটো শ্বেয়াৰ কৰিব। আৰু ভাস্কৰ জ্যোতি ইউটিউব চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে আগন্তুক ভিডিঅবিলাক আপোনালোকে পাই থাকিবলৈ ভাস্কৰ জ্যোতি ইউটিউব চেনেলটো চাই থকা নটিফিকেশ্যনটো তথা বেল আইকনটো ক্লিক কৰিব। আজিলৈ ইমানতে সামৰি মাৰিছো, নমস্কাৰ, নমস্কাৰ ভণ্টি।